আজি আমি আকৌ এবাৰ আপোনালোকৰ ওচৰত এটা আচৰিত ধৰণৰ শক্তিশালী উপায় লৈ আহিছোঁ। এইটো ট্ৰাই কৰি চোৱা হৈছে আগতে, আৰু এইটো যদি আপুনি সম্পূৰ্ণ বিশ্বাসেৰে ভক্তিভাৱে কৰে তেনেহ'লে ই নিশ্চয় কাম কৰিব। আপুনি এবাৰ উপায়টো কৰি চাব, আৰু যদি আপোনাৰ জীৱনত একো পৰিৱৰ্তন নহয় আমাক কমেণ্ট বক্সত জনাব। পৰিৱৰ্তন নিশ্চিতভাৱে আহিব, আহিবই লাগিব। আপুনি কমেণ্ট বক্সত জনাব যে আমাৰ উপায়বোৰ কৰি আপুনি কেনেকুৱা ধৰণৰ ফলাফল পাইছে। যদি আপোনাৰ ঘৰত বহুত বেছি নিগেটিভ এনাৰ্জি আছে, বহুত বেছি কাজিয়া পেচাল ঘৰত হৈ থাকে, বিনা কাৰণতে স্বাস্থ্য বেয়া হৈ গৈ আছে, ঘৰত টকা পইচা জমা নাথাকে, উপাৰ্জন আপোনাৰ ভালদৰে নহয়, ধাৰৰ পৰা আপুনি মুক্তি পোৱা নাই, আপুনি ঘৰ বনাব পৰা নাই, আপোনাৰ সন্তান প্ৰাপ্তি হোৱা নাই, যদি এনেকুৱা ধৰণৰ যিকোনো সমস্যাত আপুনি ভুগি আছে, আপোনাৰ ৰিলেশ্যনশ্বিপত প্ৰব্লেম হৈ আছে, বৈবাহিক জীৱনত সমস্যা হৈ আছে, এনেকুৱা ধৰণৰ যিয়েই সমস্যা নাথাকক কিয় আপুনি এইটো উপায় কৰিব পাৰে। উপায়টো একেবাৰে সহজ, দেখাত একেবাৰে সাধাৰণ উপায় যেন লাগিব, কিন্তু ইয়াৰ ৰিজাল্টটো আপুনি বহুত ভাল পাব, 100% ইফেক্টিভ হয়। এইটো উপায় মিছ নকৰিব, এবাৰ হ'লেও ট্ৰাই কৰি চাওক, আপুনি শুভফল নিশ্চয় পাব। এইটো উপায় আপুনি মাহত মাত্ৰ 3 দিন কৰিব লাগিব। আহক এতিয়া উপায়টোৰ বিষয়ে বিতংভাৱে জানি লওঁ। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক আপোনাৰ আপোন চেনেল আসামিজ এষ্ট্ৰলজিলৈ। ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব। আপুনি যদি আমাৰ চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটো উপায় আপুনি আৰম্ভ কৰিব লাগিব মাহৰ প্ৰথম মংগলবাৰটোৰ পৰা। গোটেই দিনটোৰ ভিতৰত আপুনি যিকোনো সময়তে কৰিব পাৰিব। আপুনি কি কৰিব লাগিব, এটা তামৰ পাত্ৰ ল'ব লাগিব, তামৰ গ্লাছ ল'ব পাৰে, তামৰ যিকোনো পাত্ৰ ল'লেই হ'ব। সেই তামৰ পাত্ৰটোত পানী ভৰাই ল'ব। পানী আপুনি ভৰাই ল'লে তাৰপিছত সেই পানীখিনিক এক্টিভেট কৰাটো বহুত প্ৰয়োজনীয়। যেতিয়ালৈকে আপুনি এইটো এক্টিভেট নকৰিব ই কাম নকৰিব। এক্টিভেট কৰাৰ পিছতে কাম কৰিবলৈ আৰম্ভ কৰিব। এতিয়া আপুনি তামোল পাত্ৰত থকা পানীখিনি কেনেকৈ এক্টিভেট কৰিব? সেই তামোল পাত্ৰটো আপুনি ঘৰৰ মন্দিৰ নাইবা ঘৰৰ যিকোনো পবিত্ৰ স্থানত ৰাখিব লাগিব। তাৰপিছত সেই পাত্ৰটোৰ ওচৰত ধূপ আৰু চাকি জ্বলাই দিব। ঘিৰ চাকিও জ্বলাব পাৰে নাইবা মিঠাতেলৰ চাকিও জ্বলাব পাৰে। এইটো হ'ল ফাৰ্ষ্ট পাৰ্ট পানীখিনিক এক্টিভেট কৰাৰ বাবে। তাৰ লগতে এটা মন্ত্ৰ জপ কৰিব, শ্ৰী হনুমতে নমঃ। 11 বাৰ এই মন্ত্ৰটো জপ কৰিব, মাত্ৰ 11 বাৰ। যদি আপুনি ইচ্ছা কৰে বেছিকৈ জপ কৰিব পাৰে, কিন্তু 11 বাৰতকৈ কম নকৰিব। যিমান বেছি জপ কৰিব সেইমতে আপুনি সোনকালে ৰিজাল্ট পাব। তাৰপিছত আপুনি আপোনাৰ মনৰ ইচ্ছাবোৰ প্ৰেজেণ্ট টেন্সত কৈ যাব। যিমান আপোনাৰ মনত ইচ্ছা আছে কামনা আছে ক'ব পাৰিব, কিন্তু সেইবোৰ প্ৰেজেণ্ট টেন্সত ক'ব লাগিব। প্ৰেজেণ্ট টেন্সত কেনেকৈ ক'ব? ধৰক আপোনাৰ মনৰ ইচ্ছাবোৰ পূৰণ হৈ গ'ল, এনেকুৱা ধৰণে ক'ব লাগিব। বিবাহ হোৱা নাই, ঘৰত টকা পইচা নাই, ঘৰ বনাব পৰা নাই, আপুনি এইটো কমপ্লেইন কৰিব নালাগে, জাষ্ট প্ৰেজেণ্ট টেন্সত ক'ব লাগে। যেনে ধৰক মোৰ চাকৰি হৈ গ'ল, মই এটা ধুনীয়া ঘৰ বনালোঁ, এতিয়া মোৰ টকা পইচাৰ একো অভাৱ নাই, এনেকুৱাকৈ প্ৰেজেণ্ট টেন্সত ক'ব লাগিব। এইটো জাষ্ট এটা এক্সাম্পল কৈছোঁ। আপোনাৰ যিবোৰ সমস্যা আছে সেইবোৰহে ক'ব। যেতিয়া চাকি আৰু ধূপ নুমাই যাব আপোনাৰ মন্ত্ৰ জপ কৰা হ'ল, মনৰ ইচ্ছাবোৰ কোৱা হ'ল, তাৰপিছত বুজিব লাগিব যে পানীখিনি এক্টিভেট হৈ গৈছে। তাৰপিছত পানীখিনি আপোনাৰ ঘৰৰ গোটেইকেইটা ৰুমতে অলপ অলপকৈ ছটিয়াই দিব। তাৰপিছত বাকী যি পানী ৰৈ গৈছে সেইবোৰ ঘৰৰ গোটেইকেইটা সদস্যই অলপ অলপকৈ খাই ল'ব। যদি আপুনি বিচাৰে ঘৰত খোৱাৰ বাবে জমা কৰি ৰখা পানীখিনিতো অলপ পাত্ৰটোৰ পৰা পানী ছটিয়াই দিব পাৰে। এইটো হ'ল মংগলবাৰৰ উপায়। নেক্সট ডে হ'ব বুধবাৰ। বুধবাৰে অৰ্থাৎ নেক্সট ডে আপুনি ছেম প্ৰচেছ কৰিব, কেৱল মন্ত্ৰটো চেঞ্জ হ'ব, বাকী বস্তুবোৰ একেই থাকিব। মন্ত্ৰটো হ'ল ওম দম দুৰ্গাই নম। দমটো ক'ব লাগিব নাকেৰে, ওম দম দুৰ্গাই নম। দমৰ মটো উচ্চাৰণ হ'ব নালাগে, মটো উচ্চাৰণ হ'লেও ভয় কৰিব নালাগে, একো নহয়। তথাপি চেষ্টা কৰিব মটো যাতে উচ্চাৰণ নহয়, ওম দম দুৰ্গায়ে নম। এইটো মন্ত্ৰ 11 বাৰ জপ কৰিব, বাকীবোৰ প্ৰচেছ ছেম থাকিব, কেৱল ইয়াত মন্ত্ৰটোৱে চেঞ্জ কৰা হৈছে। এইটো হ'ল বুধবাৰৰ উপায়। নেক্সট ডে হ'ব বৃহস্পতিবাৰ।
বৃহস্পতিবাৰো আপুনি প্ৰচেছটো ৰিপিট কৰিব লাগিব। সকলোবোৰ একে থাকিব, কেৱল পানীখিনিত অলপ হালধিৰ গুড়ি পাউডাৰ দিব লাগিব অলপমান, আৰু অলপ ধনিয়াৰ গুড়ি পাউডাৰ পানীখিনিত দিব লাগিব। মই আকৌ ৰিপিট কৰি গৈছোঁ, পানীখিনিত হালধিৰ গুড়ি অলপ আৰু ধনিয়াৰ গুড়ি অলপ দিব লাগিব। তাৰপিছত মন্ত্ৰটো উচ্চাৰণ কৰিব। মন্ত্ৰটো হ'ল শ্ৰী গুৰু দেৱাই নমঃ। এই মন্ত্ৰটো আপুনি 11 বাৰ জপ কৰিব লাগিব। বাকী সকলোবোৰ প্ৰচেছ একেই থাকিব। ইয়াত কেৱল মন্ত্ৰটো বেলেগ হ'ল আৰু পানীখিনিত অলপ হালধিৰ গুড়ি আৰু ধনিয়াৰ গুড়ি দিব লগা হ'ল, বাকীবোৰ একেই থাকিব। এইখিনি কাম প্ৰত্যেক মাহতে ৰিপিট কৰিব লাগিব। মাহত আপুনি মাত্ৰ 3 দিন এইটো উপায় কৰিব লাগিব। মনত ৰাখিব যাতে উপায়কেইটা কৰাৰ লগতে আপোনাৰ কৰ্মটোও ঠিকমতে কৰি থাকে। এই উপায়বোৰে আপোনাক পিছফালৰ পৰা ছাপোৰ্ট দি থাকিব। বিশ্বাসেৰে কৰিব উপায়টো, আপুনি নিশ্চিতভাৱে ফলাফল পাব। আমি আহিম আকৌ এটা নতুন ভিডিঅ'ত। তেতিয়ালৈ নমস্কাৰ।